আহিছো ইয়াতে তেওঁলোকে নামানে, এয়া তেওঁলোকৰ স্পষ্ট মত, স্পষ্ট দাবী। বাইদেউ আমি কেনেকৈ হেৰি কৰিম, আমাৰ 855টা শ্বহীদৰ দাম লাগে আমাক। আজি কিমান বছৰ হৈ গ'ল, আমাৰ 6 বছৰীয়া অসম আন্দোলন শেষ কৰি দিছে, আৰু কি কম আমি, আমাক শ্বহীদৰ তেজ লাগে ঘূৰাই। আমাৰ ইয়াতে তালিবানী শাসনৰ দৰে ছেম হিন্দুত্ববাদী শাসন চলিবলৈ ওলাইছে, যিটো আমাৰ অসমত কেতিয়াও গ্ৰহণযোগ্য নহয়। আমি হিন্দু মুছলিম সদায় একেলগে আছো, সদায় একেলগে থাকিম। এয়া এনেধৰণে তেওঁলোকে দাবী তুলিছে, আৰু মই আন আনসকলৰ দাবী লওঁ। কি দাবী জনাব, চৰকাৰক দাবী জনাইছোঁ, আমাক কা উঠাই ল'ব লাগে, আমাৰ জনসাধাৰণ অসুবিধা হ'ব নালাগে। বহুত অসুবিধা সমস্যা হৈয়ে আছে, আৰু যাতে আকন্ত সমস্যা নহয়, মই এই যোগেদি অনুৰোধ জনাইছোঁ অসম চৰকাৰক। এয়া তেওঁলোকে দাবী জনাইছে, আৰু সকলোৱে একেটা দাবীকে জনাইছে যে নাগৰিকত্ব সংশোধনী আইন তেওঁলোকে নামানে, তেওঁলোকে কোনো কাৰণত এই নাগৰিকত্ব আইন সহ্য নকৰে। কি দাবী জনাব, কি দাবী জনাব, বিজেপি গো বেক। আমি নামানো, আমি অসমীয়া জাতিৰ সংস্কৃতি ৰক্ষাৰ কাৰণে আমি ওলাই আহিছো। আমি নহ'লে আমি কেতিয়া এই সংশোধনী আমি মানি নলওঁ, আমি মৃত্যু পৰ্যন্তলৈ যুঁজিম। হয় আমি কাক কেতিয়াও ছাপোৰ্ট নকৰোঁ, আমি সদৌ অসম চিকিৎসা প্ৰতিনিধি সেৱা, আমি যেনেকৈ ৰোগীক সেৱা কৰি আহিছোঁ, সেইকাৰণে আমি অসমৰ কাৰণে বুকু ৰাখি গুলি খাবলৈ ওলাই আহিছোঁ। আমি কোনো কাৰণত কাম আনি নলওঁ, কাৰণ আমাৰ নেক্সট জেনেৰেশ্যন যিটো আছে, আমি কেতিয়াও ধ্বংসৰ মুখলৈ পঠিয়াই দিব নোৱাৰোঁ, আৰু অসমে কেতিয়াও বিদেশীৰ মুদ্ৰা গ্ৰহণ কৰিব নোৱাৰে। বিদেশী অকল চিকিৎসকে এই প্ৰতিবাদী সমদলত অংশগ্ৰহণ কৰিছে, আৰু এই চিকিৎসকসকলে স্পষ্ট দাবী জনাইছে যে নাগৰিকত্ব আইন তেওঁলোকে নামানে। কি হয় আমাৰ যদিও এমাহ সন্ধাৰ পৰা এটাই আহ্বান জনাইছোঁ চৰকাৰক, যাতে চৰকাৰে নাগৰিকত্ব সংশোধনী আইনখন উঠাই লয় আৰু বাতিল কৰে। সেয়ে আমাৰ চৰকাৰ চিকিৎসা প্ৰতিনিধি এমাৰসকলে এনেধৰণে অংশগ্ৰহণ কৰিছে, চিকিৎসা প্ৰতিনিধিসকলে এই প্ৰতিবাদী সমদলত অংশগ্ৰহণ কৰিছে, আৰু মই প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। যিমানে দালালগিৰি হ'ব সিমানে আন্দোলন চলি থাকিব, চলিয়ে থাকিব, আন্দোলন চলি থাকিব। তেওঁলোকে হুংকাৰ দিছে, আমি সকলোখিনি মেডিকেল ৰিপ্ৰেজেণ্টেটিভ হয়, কিন্তু আমি চব অসমীয়া, খাতি অসমীয়া, গতিকে আমি এই বাতিল নিৰীক্ষণৰ পৰা আমি প্ৰটেষ্ট কৰিছোঁ। বাংলাদেশী গো বেক, গো বেক, গো বেক, গো বেক, এয়া মই দৃশ্য দেখুৱাই গৈছোঁ। এই প্ৰতিবাদকাৰীসকলে ইয়াতে অংশগ্ৰহণ কৰিছে, আৰু প্ৰশাসনৰ ফালৰ পৰা আমি মন্তব্য ল'ম। আনন্দ প্ৰকাশ তিৱাৰী আছে, আনন্দ প্ৰকাশ তিৱাৰী ডাঙৰীয়া, হাজাৰ হাজাৰ প্ৰতিবাদকাৰী অংশগ্ৰহণ কৰিছে, কি বিশেষ ব্যৱস্থা প্ৰশাসনৰ ফালৰ পৰা, আৰক্ষীৰ ফালৰ পৰা লোৱা? আমাৰ আছু নেতৃত্বত সত্যাগ্ৰহ তেখেতসকলে কৰিছে, আৰু তেখেতসকলে বৰ সুন্দৰ ধৰণে যিটো আছে এটা মানে গোটেই ব্যৱস্থা মনত ৰাখি তেখেতসকলে এই কাৰ্য কৰিছে। গোটেইখিনি এতিয়া ইয়াত আহিছে, নিজকে তেখেতসকলে গ্ৰেপ্তাৰী দিছে, আৰু আমি যিটো আছে এইটো স্বীকাৰ কৰি তেখেতসকলকে মুকলি কৰি দিয়া হৈছে। অলপ পিছত তেখেতসকলে ইয়াৰ পৰা যাব। কিমান সময়ত মুকলি কৰি দিয়া? আমি অলৰেডি মুকলি কৰি দিছোঁ তেখেতসকলে ইয়াৰ পিছত, ইয়াৰ পৰা অলপ পিছত যেতিয়া সকলে গোট খাই যাব, নিজে ব্যৱস্থামূলকভাৱে ইয়াৰ পৰা যাব। ৰশ্মিতা, এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, যিসকলক আটক কৰা হৈছিলে তেওঁলোকক ইতিমধ্যে মুকলি কৰি দিয়া হৈছে। এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ, দীঘলী পুখুৰী পাৰত যিহেতু অস্থায়ী কাৰাগাৰ নিৰ্মাণ কৰা হৈছিলে আৰু তেওঁলোকক আটক কৰি ৰখা হৈছিলে, কিন্তু ইতিমধ্যে ঘোষণা কৰা হৈছে যে যিসকল প্ৰতিবাদকাৰীক আটক কৰি ৰখা হৈছিলে তেওঁলোকক ইতিমধ্যে মুকলি কৰি দিয়া হৈছে। তেওঁলোকে যিকোনো সময়তে তেওঁলোকে ইয়াৰ পৰা ৰাওনা হ'ব পাৰিব নিজ নিজ স্থানলৈকে। জগগুঞ্জন আমি দেখুৱাইছোঁ, সেই দৃশ্যগুঞ্জন দৃশ্য দেখুৱাই থাকক। আমি ইতিমধ্যে জনাইছোঁ যে যিসকল লোকক ইতিমধ্যে আটক কৰা হৈছে সেই সংখ্যা হিচাপত ক'বলৈ হয়তো কিছু অসুবিধা হ'ব, যিহেতু অস্থায়ী কাৰকৰ ভিতৰৰ দৃশ্য আমি সংগ্ৰহ কৰিব নোৱাৰোঁ। কিন্তু বাহিৰৰ যি দৃশ্য আমি দেখুৱাইছোঁ গুঞ্জনৰ সহযোগত, দেখিবলৈ পোৱা গৈছে যে হাজাৰৰো অধিক প্ৰতিবাদকাৰী, অৰ্থাৎ সমদল যি কাৰ্যসূচী বাহিৰ কৰা হৈছে লতাশিলৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ, সেই সমদলত অংশগ্ৰহণ কৰা লোকক তাত ৰাখিবলৈ হয়তো ঠাইৰ অভাৱ হ'ব, ইমানেই লোক ওলাই আহিছে আজি আচুৰ এই গণসত্যাগ্ৰহ কাৰ্যসূচীলৈ। দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ, এয়া
দীঘলি পুখুরী পাৰৰ পৰা য'ত অস্থায়ী কাৰাগাৰ নিৰ্মাণ কৰিছিল আৰু ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা জনোৱা হৈছে যে যিসকল লোকক আটক কৰা হৈছিল তেওঁলোকক ইতিমধ্যেই মুকলি কৰি দিয়া হৈছে, অৰ্থাৎ আনুষ্ঠানিকতা বাকী আছে কিন্তু ইতিমধ্যে তেওঁলোকক মুকলি কৰি দিয়া হৈছে বুলি জানিব পৰা গৈছে। আছুৰ গণহত্যাকৰ কাৰ্যসূচী পোনপটীয়াকৈ আমি দেখুৱাইছোঁ, এই আপোনালোকে অনুমান কৰক কিমান সংখ্যক প্ৰতিবাদকাৰী হয়তো আজি ওলাই আহিছে এই গণহত্যাকৰ কাৰ্যসূচীলৈ। মহিলাসকল ওলাই আহিছে, পুৰুষসকল ওলাই আহিছে, সমান্তৰালভাৱে যিসকল চিকিৎসক তেওঁলোকো ওলাই আহিছে আৰু আটক কৰা প্ৰতিবাদকাৰীসকলক ইতিমধ্যে আৰক্ষীয়ে মুকলি কৰি দিছে। এই গুৰুত্বপূৰ্ণ খবৰ আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ। মাত্ৰ কেইটামান ক্ষণৰ পূৰ্বে আটক কৰা হৈছিল প্ৰতিবাদকাৰীসকলক আৰু ইতিমধ্যে সকলো প্ৰতিবাদকাৰীকে মুকলি কৰি দিছে আৰক্ষীয়ে। কোনো ধৰণৰ অনুমতি নোহোৱাকৈ তেওঁলোকে এই সমদল বাহিৰ কৰা বুলি অভিযোগ আনি এইসকল যি গণসত্যাগ্ৰহ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলে তেওঁলোকক আটক কৰিছিল আৰক্ষীয়ে। আৰু অস্থায়ী যি দীঘলী পুখুৰী পাৰত অস্থায়ী যি কাৰাগাৰ তেওঁলোকে নিৰ্মাণ কৰিছিল, অৰ্থাৎ যি গেট বা তোৰণ দি যিখন অস্থায়ী কাৰাগাৰ নিৰ্মাণ কৰিছিল। গুঞ্জন, পুনৰ আপোনাৰ কাষলৈ গৈছোঁ। গুঞ্জন, এয়া মই দেখুৱাইছোঁ বি বৰুৱা মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে এনেধৰণে প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, কিন্তু আনফালে মই দেখুৱাইছোঁ এয়া হৈছে অধিবক্তাসকল আৰু অধিবক্তাসকলে এনেধৰণে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। অধিবক্তাসকলে কৈছে অসাংবিধানিক, কা আমি নেমানো, কা কিয় অসংবিধানিক, সম্পূৰ্ণৰূপে অসংবিধানিক, আমাৰ সংবিধানৰ আৰ্টিকল 14 আৰু 15 সম্পূৰ্ণৰূপে ভায়লেট কৰিছে আৰু লগতে আৰ্টিকল 19 ভায়লেট কৰিছে। যিহেতু ভাৰতৰ নাগৰিক আৰু আপোনাৰ সম্পূৰ্ণ আমাৰ অধিকাৰ আছে গণতান্ত্ৰিকভাৱে আমি প্ৰটেষ্ট কৰাৰ, আমাৰ কথাখিনি চৰকাৰক শুনোৱাৰ। আৰু এটা কথা স্পষ্ট যে আমি দিল্লীৰ গোলাম নহয়, আমি যিকোনো কথা আমাৰ ওপৰত ভয় দিব আৰু আমি সহ্য কৰিম এইটো কেতিয়াও সম্ভৱ নহয়, আমি কেতিয়াও স্লেভ নহয়। আমি কম যে এইখন যিখন আইন হৈছে এইখন আইন সম্পূৰ্ণৰূপে অবৈধ, কাৰণ 1971 চনৰ 24 মাৰ্চৰ পিছত ইয়াতে কোনো বিদেশী লোৱা নহয়, কেন্দ্ৰীয় চৰকাৰে হঠকাৰী সিদ্ধান্ত কোনো কাৰণতে মানি লোৱা নহ'ব। এই কামি নাজানো, এই কামি নাজানো, সংশোধনী আইনক লৈ কি দাবী জনাব? আমি এইখন কাকখন আমি অসমত অসমতে প্ৰযোজ্য হ'ব, সেইকাৰণে আমি নামানো, আমি এই কাকখন নামানো, আমি এই কাম নামানো, মানি নলওঁ কেতিয়া চৰকাৰ কোনো কাৰণতে মানি নল'ম। এই কাম কাৰণতে 1971 চনৰ 24 মাৰ্চৰ পিছত কোনো বিদেশী ইয়াতে মানি নলওঁ, এই কাম মানি নলওঁ, এই কাম অবৈধ, এই কাম উঠাই ল'ব লাগিব। তেওঁলোকে যিটো কথা বুজিছে বাকী মানুহখিনিয়ে সেইটো কথাই বুজিব লাগিব। এটা বুজা কথাটো দিল্লীৰ হিচাপত আমি বুজিব লাগিব। এনেকুৱা এটা চিটুৱেশ্যন হৈছে যে দিল্লী বালে যেনেকৈ বুজিব বাকী আমাৰ অসমৰ ৰাইজ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজেও সেনেকৈ বুজিব লাগিব। গোটেইখিনি পণ্ডিত মানুহ এতিয়া দিল্লীত বহি থকা যেনে আমাৰ অনুভৱ হয়। আৰু এনেধৰণে উকিল আজি আমাৰ বিজেপিৰ সভাপতি ৰঞ্জিত ডাঙৰীয়াই কৈছে যে এই আন্দোলনটো কিছুমান কণী বেপাৰীয়ে কৈছে। মই তেওঁক আহ্বান জনাওঁ, তেওঁ সেই ঘৰৰ পৰা তাৰ পৰা ওলাই আহি দিল্লীৰ এই পৰা দিল্লী বা তেজপুৰৰ পৰা ওলাই আহি তেওঁ চাই যাওক ইয়াত কণী বেপাৰী মুৰ্গী বেপাৰী আছে না কোন আছে, আৰু কণী বেপাৰী মানুহ নহয় নেকি, দেশৰ নাগৰিক নহয় নেকি? ইচ এণ্ড এভৰি চিটিজেন হেজ ইকুৱেল ৰাইট টু প্ৰটেষ্ট এগেইনষ্ট দ্য ইল্লিগেল একশ্যন অফ দ্য গভৰ্ণমেণ্ট। আজি আমাৰ মানুহক কৈছে যে এইবিলাক কাম কৰিছে, অমুক কৰিছে, বহুত কৰিছে, চৰকাৰে সংবিধান কাৰ্ড উলংঘা কৰি চৰকাৰে এই দলটোৱে ভাৰতীয় জনতা পাৰ্টী নামৰ দলটোৱে সংবিধানে উলংঘা কৰিছে। তেওঁ স্পষ্টভাৱে ক'ব বিচাৰিছে যে নাগৰিকত্ব আইন উলংঘা কৰি চৰকাৰখনে সংবিধান উলংঘা কৰি নাগৰিকত্ব আইন প্ৰদান কৰিব বিচাৰিছে, তাক সকলোৱে নামানে, অধিবক্তাসকলে নামানে আৰু তাৰ বাবে এনেধৰণে সমদল কৰি তেওঁলোকো এই প্ৰতিবাদী কাৰ্যসূচীত এই যি সত্যাগ্ৰহ কাৰ্যসূচীত সত্যাগ্ৰহ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। কি দাবী? এতিয়া এই গণতান্ত্ৰিক আন্দোলনৰ জৰিয়তে আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ। তেখেতে যিখন চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট ইতিমধ্যে আনিলে, এইখনৰ বিৰুদ্ধে গোটেই অসম তথা গোটেই ভাৰতবৰ্ষত যি প্ৰতিবাদ সাব্যস্ত হৈছে এই কথাখিনিৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন যদি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টখন যদি অতি সোনকালে বাতিল কৰে।
নিশকৰ গুঞ্জনে দেখুৱালে এনেদৰে অধিবক্তাসকল ওলাই আহিছে আজিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে তেওঁলোকে নিজৰ মন্তব্য প্ৰকাশ কৰিছে যে গণতান্ত্ৰিক অধিকাৰ আছে সকলোৱে গতিকে সকলোৱে নিজৰ মুক্ত কণ্ঠেৰে চৰকাৰৰ যি চৰিয়া চাৰিটা বা চৰকাৰ যি অন্যায় সেয়া প্ৰতিবাদ কৰা বা তেওঁলোকৰ নিজৰ মাত মতাৰ অধিকাৰ আছে গতিকে সকলো সৰ্বস্তৰৰ জনতা আজি ওলাই আহিছে এনেদৰে লতাশিলৰ পৰা যি কাৰ্যসূচী বাহিৰ কৰা হৈছে গণসভাৰ কাৰ্যসূচী সেয়াত অংশগ্ৰহণ কৰিছে স্বতঃস্ফূৰ্তভাৱে ৰাইজৰ সঁহাৰি দেখিবলৈ পোৱা গৈছে আছুৰ গণসভাৰ কাৰ্যসূচীলৈ66.9 crore viewers, India's largest news network, News 18 Network.